প্ৰথমে মই নিতা কিচেন চেনেললৈ সকলোকে স্বাগতম জনালোঁ। আজি মই বনাবলৈ লৈছোঁ কেঁচা আমৰ টক। আৰু কেঁচা আমৰ টক খাবলৈ খুবেই টেষ্টি হয় আৰু বনাবলৈ একেবাৰে সহজ। তেন্তে আহকচোন এই কেঁচা আমৰ টক বনাবলৈ আমাক কি বস্তুৰ প্ৰয়োজন আৰু কেনেকৈ বনাব পাৰি তাকে আজি আপোনালোকক দেখুৱাম। চাওঁচোন আহক। কেঁচা আমৰ টক বনাবলৈ মই 3টা কেঁচা আম লৈ লৈছোঁ আৰু এনেকুৱাকৈ মই দীঘলীয়া পিচ কৰি কাটি লৈছোঁ। আৰু আমবিলাক অকমান এনেকৈ ডাঙৰকৈ কাটিব কাৰণ আমখিনি যেতিয়া আমি ভাজিম তেতিয়া গলি যাব। আৰু লৈছোঁ মই ইয়াত গুড় মই 1 কাপতকৈ অকমান কমাই লৈছোঁ। আপোনালোকে যদি মিঠা ভাল পায় অকমান বেছিকৈ দিলেও একো নাই। আপোনালোকে গুড়ৰ বদলি চেনিও ল'ব পাৰে। আৰু মই লৈছোঁ মিঠাতেল। মছলাৰ ভিতৰত মই লৈছোঁ চাট মছলা এচামুচ, জিৰা পাউডাৰ এচামুচ, নিমখ লৈছোঁ এচামুচ, ৰঙা জলকীয়া গুড়ি এচামুচ, পাঁচফোৰণ লৈছোঁ 1 চামুচ, হালধি পাউডাৰ এচামুচ, ধনিয়া গুড়ি এচামুচ আৰু কেইটামান কেঁচা জলকীয়া লৈছোঁ। কেৰাহী গৰম হৈ আছে, তাতে মিঠাতেল দি দিছোঁ আৰু তেলখিনি গৰম হ'লেই তাত দি দিম পাঁচফোৰণ। আৰু পাঁচফোৰণখিনি আমি ধুনীয়া গোন্ধ ওলোৱালৈকে এনেকৈ ভাজি থাকিম। অলপ সময় ভাজি থকাৰ পিছত যেতিয়া পাঁচফোৰণখিনিৰ পৰা ধুনীয়া এটা গোন্ধ ওলাব তেতিয়া তাত আমখিনি দি দিম আৰু আমখিনি দি আমি এনেকৈ লৰাই থাকিম। অলপ সময় ভজাৰ পিছতে মই তাত দি দিছোঁ হালধি পাউডাৰ, ৰঙা জলকীয়া গুড়ি দিলে ইয়াৰ কালাৰটো খুব ধুনীয়া হয়। আৰু দিছোঁ ধনিয়া পাউডাৰ, জিৰা পাউডাৰ আৰু দিছোঁ নিমখ। এতিয়া ভালকৈ এইখিনি মিক্স কৰি পেলাই আমি লৰাই দিছোঁ। গোটেইখিনি মছলা ভালকৈ মিক্স হোৱালৈকে আমি এনেকৈ ভাজি থাকিম। ভজা হৈ গৈছে। এতিয়া মই তাতে দি দিম পানী। আৰু আমখিনি ভালকৈ সিজিবলৈ মই ঢাকোন মাৰি প্ৰায় 3 মিনিটমান সময় এনেকৈ ৰাখি দিম। 3 মিনিট হৈ গ'ল। আমখিনি প্ৰায় সিজি গৈছে। এতিয়া মই তাতে দি দিম গুড়খিনি ভালকৈ মিক্স কৰি দিম। আৰু তাত দি দিছোঁ চাট মছলা আৰু কেঁচা জলকীয়া। এতিয়া পুনৰ 2 মিনিটমান সময়ৰ বাবে এনেকৈ ঢাকোন মাৰি গেছটো কমাই আমি ৰাখি দিম। 2 মিনিটৰ পিছত এবাৰ চাম। আমৰ টক হৈছে যেনে লাগিছে। আৰু গোটেইখিনি ভাঙি গ'লে বেয়া লাগিব। অকমান পিচবিলাক যদি গোটা হৈও থাকে ভাল লাগে এনেকৈ আমৰ টকত। এতিয়া গেছটো অফ কৰি দিছোঁ। এতিয়া মই আমৰ টকখিনি এটা বাউলত উলিয়াই পেলালোঁ। আৰু এই টক আপোনালোকে ভাতৰ লগত বা ৰুটিৰ লগত পৰিৱেশন কৰিব পাৰিব। আৰু এই টক আপোনালোকে ফ্ৰিজত থৈ প্ৰায় এসপ্তাহমানলৈ খাব পাৰিব। ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে লাইক আৰু কমেণ্ট কৰি নিশ্চয় জনাব। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।